ইবেন পাকিস্তানত অব্যাহত আছে অরাজকতা ইমরান খানক দুসপ্তাহৰ বাবে জামিন মঞ্জুৰ কৰিছে আদালতে ইসলামাবাদ উচ্চ ন্যায়ালয়ৰ চৌহদত ব্যাপক উত্তেজনাৰ সৃষ্টি হৈছে ইমরানৰ পুনৰ গ্ৰেপ্তাৰৰ আশংকা কৰিছে এতিয়া সমৰ্থকে গৃহযুদ্ধৰ মুখে পাকিস্তান আৰু ব্যাপক হিংসাৰ আশংকা ব্যক্ত কৰা হৈছে পাকিস্তানত এই ব্যাপক অরাজকতা প্রাক্তন প্রধানমন্ত্রী ইমরান খানক গ্রেপ্তারের পাছৰ পৰাই দেশখনত অব্যাহত আছে ব্যাপক হিংসা তার মাজতে আজি ইসলামাবাদ উচ্চ ন্যায়ালয়ে প্রাক্তন প্রধানমন্ত্রী ইমরান খানক প্রদান কৰিছে দুসপ্তাহৰ জামিন আৰু এই নির্দেশনাত 17 মে পর্যন্ত ইমরান খানক কোনো গোচৰত গ্রেপ্তার নকৰাৰ কথা উল্লেখ কৰিছে ইসলামাবাদ ন্যায়ালয়ে কিন্তু তার পাছতো ইসলামাবাদ উচ্চ ন্যায়ালয়ৰ চৌহদত বিৰাজ কৰিছিল তীব্র উত্তেজনাই কিয়নো বাহিৰত মজুদ আছে পঞ্জাব পুলিচ আৰু পাকিস্তানী ৰেঞ্জাৰ্ছৰ বৃহৎ সংখ্যক জোৱান সূত্ৰই প্ৰকাশ কৰা অনুসৰি আলকাদিৰ ট্ৰাষ্ট গোচৰত জামিন লাভ কৰা ইমরান খানক পুনৰ যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ কৰিব পাৰে নিৰাপত্তাৰক্ষীয়ে যাক লৈ ইমরানৰ দল পাকিস্তান তেহৰিকে ইনসাফৰ সমৰ্থকৰ মাজত বিৰাজ কৰিছে তীব্র উত্তেজনা ইমরান খানক পুনৰ গ্ৰেপ্তাৰ কৰাৰ পৰিস্থিতিত আকৌ এবাৰ হিংসাৰ সূত্ৰপাত ঘটিব পাৰে পাকিস্তানত ইতিমধ্যে এই দৃশ্য আপোনালোকে দেখা পাইছে পাকিস্তানত কি ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল এটা অৰাজক প্ৰতিচ্ছবি এটা গৃহযুদ্ধৰ সূত্ৰপাত ইপিনে জামিন লাভ কৰা প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে তেওঁ গ্ৰেপ্তাৰ কৰিলে পুনৰ সূত্ৰপাত ঘটিব ভয়ংকৰ হিংসাৰ আনহাতে বৃহস্পতিবাৰে ইমরান খানৰ গ্ৰেপ্তাৰৰ প্ৰসংগত হস্তক্ষেপ কৰিছিল পাকিস্তানৰ উচ্চতম ন্যায়ালয়ে ইমরান খানৰ গ্ৰেপ্তাৰক আইন বহিৰ্ভূত বুলি আখ্যা দিছিল উচ্চতম ন্যায়ালয়ে যাৰ পৰিপ্ৰেক্ষিতত ইমরান খানক মুকলি কৰাৰ নিৰ্দেশ দিছিল উচ্চতম ন্যায়ালয়ে যাৰ বাবে আজি ইসলামাবাদৰ উচ্চ ন্যায়ালয়ে জামিন প্ৰদান কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক ইপিনে ইমরানক জামিন প্ৰদানক লৈ সংঘাত আৰম্ভ হৈছে এতিয়া পাকিস্তানৰ ন্যায়পালিকা আৰু কাৰ্যপালিকাৰ মাজত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মুক্তিক লৈ আদালতে প্ৰদান কৰা ৰায়দানক তীব্র সমালোচনা কৰিছে পাকিস্তান চৰকাৰে ইপিনে বৃহস্পতিবাৰে উচ্চতম ন্যায়ালয়ে ইমরান খানক মুক্তি দিবলৈ নিৰ্দেশ দিয়াৰ পাছত ইসলামাবাদৰ এক আৰক্ষী গেষ্ট হাউচত ৰখা হৈছিল প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী য'ত পাকিস্তানৰ ৰাষ্ট্ৰপতি আৰিফ আলবিয়ে সাক্ষাৎ কৰিছিল ইমরান খানক ইতিমধ্যে পাকিস্তানত সংঘটিত হিংসাত্মক ঘটনাত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে 1600ৰো অধিক লোকক ইসলামাবাদত জাৰি কৰা হৈছে 144 ধাৰা ইমরান সমর্থকে সেনার শিবিরত আক্রমণ সংঘটিত করার পাছত পাকিস্তানী সেনার এগারী কমান্ডারক নিলম্বন করেছে সরকারে সম্প্রতি ইসলামাবাদ হাইকোর্টতে আছে প্রাক্তন প্রধানমন্ত্রী ইমরান খান আদালত কক্ষর প্রায় উলাই অহার পাছত যদিহে পুনের ইমরানক গ্রেপ্তার করা হয় তে আকো এবার জ্বলি উঠিব পারে পাকিস্তান এয়া আছিল পাকিস্তানের শেহতীয়া পরিস্থিতি লক্ষণীয় হব পরিস্থিতি কোনফালে ঢাল খায়।